Welcome to my DigitalEducare YouTube channel. মই আজিৰ এই ভিডিঅ'টোৰ যোগেদি শিক্ষা বিভাগৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছো। ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ পৰা আহিছে এটা অতি গুৰুত্বপূৰ্ণ জাননী। সো এই জাননীৰ বিষয়ে মই ডিটেইলছ আলোচনা কৰিম। সো ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব। আৰু এই জাননীখন পঠিয়াইছে ডক্টৰ বিজয়া চৌধুৰী এছিয়াছ Director of Elementary Education Assam Kahilipara Guwahati 19 আৰু প্ৰতিটো জিলা শিক্ষা বিষয়ালয় আৰু ডিস্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন অফিচাৰ ডিফু হাফলং আৰু হৈছে কি ইন্সপেক্টৰ অফ স্কুল ডিফু হাফলং আৰু ইয়াৰে সাবজেক্ট মেটাৰটো হৈছে অবজাৰভেশ্যন নাম্বাৰ 2 of Honorable DRSC অর্থাৎ Departmentally Related Standing Committee on Education Assam Legislative Assembly আৰু ইহঁতসকলৰ এই DRSC যিটো ষ্টেণ্ডিং কমিটি আছে শিক্ষা বিভাগৰ ইহঁতসকলৰ যিটো অবজাৰভেশ্যনৰ নাম্বাৰ 2 টো বিষয়ে উল্লেখ কৰিছে আৰু ৰিগাৰ্ডিং এংগেজমেণ্ট অফ লোকেল youth by the regular teacher for taking classes in their absence অর্থাৎ একাংশ নিয়মিত শিক্ষকে নিজে absent হৈ প্লাই কিছুমান স্থানীয় যুৱকৰ এংগেজ কৰি প্লাই কি কৰিছে ক্লাছসমূহ চলাই আছে সো এই কমিটি মতে it has been observed that many local youth have been engaged by the regular teachers for taking classes in their absence illegal অর্থাৎ কিছুমান নিয়মিত শিক্ষকে কি কৰিছে অ্যাবসেন্স হয় ইলিগেলি কি কৰিছে লোকেল ইউথক এংগেজ কৰিছে দিস ইজ স্পেশালি নোটিসড ইন মেনি ৰিমোট এৰিয়া আৰু এটো প্ৰত্যক্ষ হৈছে ৰিমোট অঞ্চলসমূহত সো কমিটি কি কৰিছে এই বিষয়ে ৰিকমেন্ড কৰিছে টু এপ্লাই সাচ প্ৰেক্টিস ইন দা টিচিং সিস্টেম সো এই শিক্ষা বিভাগৰ এটো যাতে বন্ধ কৰিব লাগে আৰু এই সম্পৰ্কে এই বিভাগীয় জিলা বিভাগলৈ এখন গুৰুত্বপূৰ্ণ নিৰ্দেশনা পঠাইছে লিখিছে ইউ আৰ ৰিকুৱেষ্টেড টু ইমিডিয়েট টেক ষ্ট্ৰিক্ট ষ্টেপছ সো এই সম্পৰ্কে এটা ষ্ট্ৰিক্ট ষ্টেপ ল'ব লাগে এণ্ড ৰিপৰ্ট টু দ্য হায়াৰ অথৰিটি ফৰ ডিচিপ্লিনাৰী একশ্যন এগেইনষ্ট টিচাৰ ইনভলভ ইন সাচ মেল প্ৰেক্টিচেছ অৰ্থাৎ যদি এনেকুৱা ধৰণৰ যিসকল শিক্ষকে নিজে এবচেণ্ট থাকি কি কৰিছে ব্লেকক এংগেজ কৰিছে ইহঁতৰ বিষয়ে ডিসিপ্লিনাৰী একশ্যন লোৱাৰ কাৰণে হায়াৰ অথৰিটিলৈ ৰিপৰ্ট জনাব কৈছে দিস মে বি ট্ৰিটেড এজ টপ মোষ্ট আৰ্জেণ্ট আৰু এইটো এটা অতিকে টপ মোষ্ট আৰ্জেণ্ট জাননী বুলি কৈছে অৰ্থাৎ কিছুমান ৰিমোট এৰিয়াত একাংশ শিক্ষকে নিজে এবচেণ্ট থাকি বিশেষকৈ চৰ হওক বা এনেকুৱা ভিতৰুৱা কিছুমান ঠাইত কিছুমান নিয়মিত শিক্ষক ৰেগুলাৰ শিক্ষকে কি কৰিছে বেলেগৰ হতুৱাই নিজৰ কৰ্তব্যসমূহ কৰাই আছে সো ইহঁতসকলৰ কাৰণে এটা ডিসিপ্লিনাৰী একশ্যন লোৱাৰ কাৰণে বিভাগীয়ভাৱে জাননী জাৰি কৰিছে সো যিসকল শিক্ষকে এনেকুৱা ধৰণৰ ইলিগেল কামসমূহ মেল প্ৰেক্টিছসমূহ কৰি আছে ইহঁতসকলে অতি সোনকালে সাৱধান হওক নহলে আপোনালোকৰ বাবে ডিসিপ্লিনাৰী একশ্যন লোৱা হ'ব সো মোৰ আজিৰ ভিডিঅ'টোৰ যোগেদি শিক্ষা বিভাগৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ জনালো সো ভিডিঅ'টো কেনে লাগিলে কমেন্ট বক্সত জনাব আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ এটা চেনেলৰ ভিডিঅ'টো চাই আছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি দিব